কারিকরি শিক্ষা সঞ্চালকালয়ৰ অবিবেচকী কাণ্ড, ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ লৰা ধেমালি, এপিনে কৰোণাৰ সংহাৰ আনপিনে বানপানীৰ তাণ্ডৱ। এনে পৰিস্থিতিৰ মাজতে অনুষ্ঠিত কৰিব ওলাইছে কাৰিকৰী শিক্ষাৰ পৰীক্ষাসমূহ। এনে সিদ্ধান্তক লৈ ছাত্ৰ সমাজৰ তীব্ৰ প্ৰতিক্ৰিয়া। ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ দ্বাৰা আমাৰ যিকেইখন 21খন পলিটেকনিকত কিন্তু যি সাময়িক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে 27 জুলাইৰ পৰা, এয়া অতি দণ্ডনীয়, অতি দুখ লগা বিষয়। কাৰণ বৰ্তমান অসমৰ 28খন জিলাই বানপানীৰ গ্ৰাউট, আৰু অন্যহাতে আমাৰ যি পাঠ্যক্ৰম অনলাইন যোগে পাঠদান কৰিছিলে কিন্তু সকলো ছাত্ৰ ছাত্ৰীয়ে এই পাঠদানৰ পৰা সমানভাৱে লাভালাভ হ'ব পৰা নাই। গতিকে আমি ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন আসামক দাবী জনাইছোঁ যে অতি শীঘ্ৰে 27 জুলাইৰ পৰা যি ষান্মাসিকৰ পৰীক্ষা আৰম্ভ কৰিবলৈ হৈছে সেয়া অতি সোনকালে বাতিল কৰক। অন্যথা কিন্তু আমাৰ যি ছাত্ৰ সমাজ আছে, ছাত্ৰ সমাজে কিন্তু এই পৰীক্ষাৰ কেতিয়াও দিবলৈ সন্মত নহয়। আৰু দ্বিতীয়তে দ্বিতীয় এইটো চিন্তা নকৰিলে যে সকলো ছাত্ৰ ছাত্ৰী তাতে অনলাইন এক্সাম এটা দিব পৰাকৈ সঠিক সমল, সাধাৰণতকৈ সাধাৰণ সমল এটাও আছেনে নাই সেইটো বস্তু লৈ তেওঁলোকে যি একদম পতাৰ সিদ্ধান্ত লৈছে তাৰ আমি প্ৰবল বিৰোধিতা কৰোঁ আৰু এইটো মুঠেও গ্ৰহণযোগ্য নহয়। ৰাজ্যজুৰি কৰোণাৰ ব্যাপক সংক্ৰমণ, প্ৰতিদিনে শতাধিক লোক সংক্ৰমিত হৈছে কৰোণাত। এই দুৰ্যোগৰ মাজতে বানে বিধ্বস্ত কৰিছে অসম, ৰাজ্যৰ অধিকাংশ অঞ্চলে এতিয়া পানীৰ তলত। এনে জটিল পৰিস্থিতিৰ মাজত কাৰিকৰী শিক্ষা সঞ্চালকালয়ে পাতিব ওলাইছে পৰীক্ষা, যাৰ ফলত এতিয়া ৰাজ্যৰ 21খন কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানৰ 8000 ছাত্ৰ ছাত্ৰীৰ মাজত লাগিছে হাহাকাৰ। পৰীক্ষাত বহাৰ বাবে সাজু নহয় ছাত্ৰ ছাত্ৰী, কিয়নো বানপানীত আবদ্ধ হৈ আছে বহু ছাত্ৰ ছাত্ৰী, আন একাংশ লকডাউনত গৃহবন্দী। আমি প্ৰথম অৱস্থাৰ পৰাই ডিটিক বাৰে বাৰে কৈ আছিলোঁ যে প্ৰথম যেতিয়া তেওঁলোকে নটিচবিলাক উলিয়াইছিল তেতিয়াই আমি সেই নটিচবিলাকৰ এগেইনষ্টত তেওঁলোকক কৈছিলোঁ যে এতিয়া কোনো কাৰণত পৰীক্ষা, এই ইমান এটা জটিল সময় কৰোণাৰ, গুৱাহাটীৰ হটস্পট হৈ আছে বৰ্তমান আৰু চব জেগাতে কোৱাৰেণ্টাইন চেণ্টাৰ, কণ্টেইনমেণ্ট জোন হৈ আছে, ষ্টুডেণ্টবিলাক কণ্টেইনমেণ্ট জোনৰ ভিতৰত আছে আৰু তাৰপিছত ইফালে বানপানী, এইবাৰ সৰ্বাধিক বানপানী হৈছে অসমত, চবেই জানে 28খন জিলা এতিয়া পানীৰ তলত। তাৰপিছতো কেনেদৰে দ্বিতীয়ে 27 জুলাই তাৰিখৰ পৰা পৰীক্ষা পাতিবৰ কাৰণে সিদ্ধান্ত ল'লে আমি সেই বস্তুটো গম পাই সেই বস্তুটো দেখি আমি অবাক হৈছোঁ। কোনো যুক্তি নাই বুলি আমি ইয়াত ভাবোঁ, কাৰণ পৰীক্ষা আমি দিয়াত আমাৰ আপত্তি নাই, পৰীক্ষা আমি দিম, কিন্তু আমাৰ দাবীটো হৈছে যে অকণমান পৰিৱেশটো ভাল হওক, কৰোণা থাকিলেও অন্তত বানপানীটো শুকাওক। ছাত্ৰ ছাত্ৰীৰ সমস্যাক লৈ গুৰুত্ব নিদি বিভাগীয় কৰ্তৃপক্ষই 27 জুলাইৰ পৰা আৰম্ভ কৰিব পৰীক্ষা। ইতিমধ্যে প্ৰকাশ কৰিছে পৰীক্ষাৰ সময়সূচী, কেৱল দায়িত্ব সামৰিবৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰিকৰী শিক্ষা সঞ্চালকালয়ে। প্ৰতিষ্ঠানটোৰ এই সিদ্ধান্তত বিৰোধিতা কৰিছে শিক্ষাৰ্থীসকলে। গুৱাহাটীৰ পৰা ভাস্কৰজ্যোতি দাস, প্ৰাগ নিউজ।